আজি যেটো হোম ৰেমেডি আপোনালোকৰ মাজলৈ লৈ আহিছো কলা বৰণৰ যিসকল লোক আছে তেওঁলোকৰ কালাৰো চেঞ্জ হৈ যাব ইমানে বেছি এফেক্টিভ মাত্ৰ 7 দিনত আপোনালোকৰ কালাৰ চেঞ্জ হোৱা দেখা পাব আপোনালোকে যিসকলৰ ৰং কলা আৰু আপোনালোকৰ স্কিনৰ পিগমেন্টেশন ডাৰ্ক স্পট দূৰ হ'ব তাৰ লগতে স্কিনখন একেবাৰে বগা উজ্জ্বল হৈ যাব যদি আপোনালোকৰ স্কিনখন বহুত বেছি ড্ৰাই হেয়া দূৰ হ'ব স্কিনখন একেবাৰে জিলিকি উঠিব মাত্ৰ 7 দিনত যদি আপোনালোকৰ পিম্পলছ হৈ গৈছে হেয়া ভাল হ'ব তাৰ লগতে পুৰণিতকৈ পুৰণি কলা দাগো আপোনালোকৰ দূৰ হৈ যাব দুটা স্টেপ মাত্ৰ এটা জেল থাকিব যেটো আমি ৰাতি ব্যৱহাৰ কৰিম আৰু এটা ফেস পেকটো সপ্তাহত দুবাৰ ব্যৱহাৰ কৰিলে হ'ল দুবাৰ বা এবাৰ আৰু জেলটো আপোনালোকে ডেইলি ৰাতি শোৱাৰ আগত ব্যৱহাৰ কৰিব লাগিব একেবাৰে কেমিক্যাল ফ্ৰী কোনো ধৰণৰ সাইড ইফেক্ট নাই মাত্ৰ দুটামান বস্তু নাৰিকল তেলৰ লগত ব্যৱহাৰ কৰি মই বনাম আৰু আপোনালোকে ৰিজাল্ট দেখি আচৰিত হৈ যাব আনকি কলা ৰঙৰ লুকো বগা হোৱা আপোনালোকে দেখা পাব মাত্ৰ 7 দিন ব্যৱহাৰ কৰি আপোনালোকৰ স্কিনৰ কালাৰ দুটা বা তিনটা সেট আপোনালোকে বগা উজ্জ্বল হোৱা দেখা পাব কোৰ পৰা আপোনালোকে মোৰ ভিডিও চাই আছে হেয়া জনাবলৈ নাপাহৰিব আৰু কেনেকুৱা পাইছে হেয়াও জনাব আৰু ডেইলি মই আপোনালোকৰ মাজলৈ স্কিন কেয়াৰ আৰু হেয়াৰ কেয়াৰ ভিডিও আনি থাকো যদি চাই থাকিব বিচাৰে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ইয়া দেখিছে নহয় প্ৰথমটো মই ফেস পেক বনাম ফেস পেকটো আপোনালোকে সপ্তাহত দুবাৰ বা এবাৰ লগালে হ'ল এতিয়া ফেস পেকটো মই প্ৰথমত আপোনালোকক বনাই দেখুৱাম ইয়া ফেস পেকটো কাৰণে লৈ লৈছো বেসনে আমাৰ স্কিনৰ পৰা ডাৰ্ক স্পট দূৰ কৰে পিগমেন্টেশন দূৰ কৰে কলা দাগ দূৰ কৰি স্কিনখন বগা উজ্জ্বল কৰে তাৰ লগতে লৈছো এয়া আলুও আমাৰ স্কিনৰ পৰা ডাৰ্ক স্পট দূৰ কৰাত বহুত বেছি হেল্প কৰে স্কিনখন হাইড্ৰেট কৰে বগা উজ্জ্বল কৰাত বহুত বেছি সহায় কৰে আমাক তাৰ লগতে যিমান পুৰণি দাগ হওক হেসমূহ দূৰ কৰাত বহুত বেছি হেল্প কৰে আলুৰ বাকলি মই এৰুৱাই লৈছো আৰু ভালদৰে ধুই লৈছো আপোনালোকেও এৰুৱাই বাকলি ভালদৰে ধুই ল'ব তাৰ পিছত এনেদৰে মই পিহনাত মাৰি লৈছো আপোনালোকে যেনেকৈ হওক মুঠতে পেষ্ট বনাই ল'ব আলুৰ ৰসখিনিহে আমাক লাগে যেনেকৈ পাৰে সুবিধা হয় তেনেকৈ উলিয়াই ল'ব এফালে মই আলুখিনি ভালদৰে পিহি ললো তাৰ পিছত আলুৰ ৰসখিনি এয়া উলিয়াই ললো আলুৰ ৰসখিনিহে আমাক লাগিব হেতু কাৰণে ভালদৰে জাবৰখিনি অতৰাই আলুৰ ৰসখিনি লৈ লৈছো তাৰ পিছত ইয়াত ব্যৱহাৰ কৰিম নেমু আৰু যিসকলৰ সেনসিটিভ স্কিন হয় যিসকলৰ নেমু লগালে অলপ প্ৰবলেম হয় আপোনালোকে নেমুটো স্কিপ কৰিব নেমু নললেও হ'ব বাকি ড্ৰাই স্কিনৰ লোকেও ব্যৱহাৰ কৰিব পাৰিব কাৰণ মই ইয়াত আৰু বস্তু ব্যৱহাৰ কৰিম যিখিনি আমাৰ স্কিনখন ড্ৰাই হ'ব নিদিয়ে নেমু ব্যৱহাৰ কৰাৰ কাৰণে এফালে নেমুৰ ৰস অলপ লৈ লৈছো তাৰ পিছত ইয়াত আমি ব্যৱহাৰ কৰিম গ্লিচাৰিন এয়া গ্লিচাৰিন লৈ লৈছো যাৰ কাৰণে আমাৰ স্কিনখন কেতিয়াও ড্ৰাই নহয় তাৰ লগতে নেমুৰ ৰসে আমাৰ স্কিনখন বগা উজ্জ্বল কৰাত বহুত বেছি হেল্প কৰে ডাৰ্ক স্পট দূৰ কৰে নেচাৰেল ব্লিচৰ দৰে কাম কৰে কেমিক্যাল ব্যৱহাৰ কৰি ব্লিচ কৰাতকৈ আপোনালোকে নেমুৰ ৰস ব্যৱহাৰ কৰিলে একো অসুবিধা নহয় যদি আপোনালোকৰ সেনসিটিভ স্কিন নহয় এফালে এচামুচ দি লৈছো মই গ্লিচাৰিন আপোনালোকে যিমানটো পেক বনাব তাৰ জোখত লৈ ল'ব যদি বেছিকৈ বনায় তেতিয়া আপোনালোকে 2 চামুচমান গ্লিচাৰিন লৈ ল'ব এফালে এইখিনি ভালদৰে মিক্স কৰি লৈছো ইয়াত একো নাই আলুৰ ৰস নেমুৰ ৰস আৰু গ্লিচাৰিনহে আছে মাত্ৰ এইখিনি ভালদৰে মিক্স কৰাৰ পিছত এতিয়া ইয়াত দি লৈছো বেসনখিনি যিখিনি লৈছিলো মই এয়া বেসনখিনি লৈ এইখিনি ভালদৰে মিক্স কৰি লম এই পেকটো ইমানে বেছি এফেক্টিভ হয় আপোনালোকে ব্যৱহাৰ কৰি চাব সপ্তাহত দুবাৰ বা এবাৰ ব্যৱহাৰ কৰিলেই হ'ল আৰু যিকিটা বস্তু মই ইয়াত দিছো গুটেইখিনি আমাৰ সকলোৰে ঘৰত থাকেই ভালদৰে স্মুথ পেষ্ট এটা বনাই লৈছো দেখিছে নহয় পুৰা স্মুথ হৈছে আৰু এইখিনি ৰেডি হৈ গল তাৰ পিছত প্ৰথমতে মুখখন ভালদৰে ফেস ওয়াশ কৰি লব মই ফেস ওয়াশ কৰি লৈছো এয়া মই ফেস ওয়াশ এইটো ব্যৱহাৰ কৰো একুৱালজিকাৰ D10 ফেস ওয়াশ স্কিন বগা উজ্জ্বল কৰাৰ লগতে আমাৰ স্কিনখনৰ পৰা ডাৰ্ক স্পট পিগমেন্টেশনও দূৰ কৰে সান টেন দূৰ কৰে স্কিনখন একেবাৰে হাইড্ৰেট কৰি ৰাখে ড্ৰাই হ'ব নিদিয়ে বহুতে হুদে নহয় হেতু কাৰণে ভালদৰে কৈ দিছো আৰু এই ফেস ওয়াশটোৰ লিংক যদি আপোনালোকক লাগে ডেসক্ৰিপচনতে দিয়া থাকিব আপোনালোকে তাতে ক্লিক কৰি অৰ্ডাৰ কৰিলে ভাল এটা অফাৰত পাই যাব তাৰ পিছত এতিয়া মই ফেস পেকটো লগাই লম প্ৰথমতে ফেস ওয়াশ কৰি লৈছো আৰু ফেস পেকটো কলৈ আপোনালোকক সপ্তাহত এবাৰ নাইবা দুবাৰ লগালেই হ'ল আৰু এতিয়া ভালদৰে গুটেই মুখখনতে ফেস পেকটো লগাই লম আৰু এই ফেস পেকটোৱে স্কিনখন বগা উজ্জ্বল কৰাৰ লগতে ডাৰ্ক স্পটও দূৰ কৰে স্কিনখন হাইড্ৰেট কৰি ৰাখে আমাৰ স্কিনত যিখিনি মৰি যোৱা স্কিন থাকে সেইখিনি অতৰাই আমাৰ স্কিনখন একেবাৰে ক্লিয়াৰ কৰি দিয়ে তাৰ লগতে পিগমেন্টেশনও দূৰ কৰে বহুত বেছি ভাল হয় আপোনালোকে পেকটো ব্যৱহাৰ কৰি চালে নিজে ৰিজাল্ট পাব এয়া দেখিছে নহয় ভালদৰে গুটেই মুখখনতে লগাই লৈছো আৰু এই পেকটো আপোনালোকে এবাৰ বনাই সপ্তাহত 3 বাৰ মান ব্যৱহাৰ কৰিব পাৰিব একো নহয় ফ্ৰিজত থৈ দিলে বেয়া নহয় আপোনালোকে এবাৰ বনাই 3-4 বাৰ মান ব্যৱহাৰ কৰিব পাৰিব আৰু এয়া ফেস পেক লগোৱা হৈ গল তাৰ পিছত মই ফেস পেক খিনি আধা ঘন্টা মান এনেদৰে ৰাখি থম যেতিয়ালৈকে নুহুকায় তাৰ পিছত মই ঠাণ্ডা পানীৰে ধুই লম ফেস ওয়াশ প্ৰথমতে কৰিছো হেতু কাৰণে ফেস পেক লগোৱাৰ পিছত ফেস ওয়াশ কৰিব নালাগে এয়া ফেস পেক খিনি হুকুৱালৈকে এনেদৰে থম তাৰ পিছত ঠাণ্ডা পানীৰে আকৌ ধুই লম আৰু দেখিছে নহয় ফেস পেকটো ধোৱাৰ পিছত কিমান বেছি স্কিনখন বগা উজ্জ্বল হৈছে ডাৰ্ক স্পট দূৰ হোৱাৰ লগতে স্কিনখন হাইড্ৰেটো হৈ থাকে এতিয়া মই আপোনালোকক স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং জেলটো বনাই দেখুৱাম যাৰ কাৰণে লাগিব আমাক কেঁচা হালধি আৰু আপোনালোকেও কেঁচা হালধিয়ে ব্যৱহাৰ কৰিব মই কেঁচা হালধি ব্যৱহাৰ কৰিছো আৰু কেঁচা হালধি আমাৰ স্কিনৰ পৰা ডাৰ্ক স্পট পিগমেন্টেশন দূৰ কৰাত বহুত বেছি হেল্প কৰে
পিম্পলছ দূৰ কৰাত সহায় কৰে, যিমান পুৰণি দাগ নহওক লাগিলে সেয়া দূৰ কৰিবলৈ বহুত বেছি হেল্প কৰে। এডোখৰ লৈ লৈছো হালধি, আৰু বৰ বেছি ডাঙৰো নালাগে, এডোখৰ সৰু হলেই হ'ল। আৰু এয়া দেখিছে নহয়, এনেদৰে পিহনাত মাৰি লৈছো। আপোনালোকে যেনেকে পাৰে পিহনাত মাৰিব, নাইবা খুন্দি মেলি ললেও হ'ব, নাইবা মিক্সিত মাৰিলেও হ'ব। অকনমানহে লাগে, মিক্সিত নামাৰিলেও হয়, যেন তেন খুন্দি লব। আৰু তাৰ পিছত এইটো মই কেনেদৰে ব্যৱহাৰ কৰিম সেয়া দেখুৱাম বাৰু আপোনালোকক, চাই থাকক। হালধিটো কবই নালাগে আমাৰ স্কিনৰ কাৰণে কিমান বেছি ভাল হয়। সকলো ধৰণৰ স্কিন প্ৰব্লেমৰ কাৰণে আমাৰ হালধি ব্যৱহাৰ কৰা হয়, বহুত বেছি ভাল হয় ডাৰ্ক স্পট পিগমেন্টেশ্যনৰ কাৰণে। তাৰ লগতে এইফালে লৈছো মই দুটা লং। লঙে আমাৰ স্কিনৰ পৰা বয়সৰ চাপ দূৰ কৰে, স্কিনখন বহুত বেছি বগা উজ্জ্বল কৰাত সহায় কৰে, ডাৰ্ক স্পট দূৰ কৰে, পিগমেন্টেশ্যন দূৰ কৰে। এয়া দুটা লং লৈ লৈছো মই। লং দুটা পাৰিলে খুন্দি ললেও ল'ব পাৰে, ভাল হয় বেছি, তেতিয়া মই এনেকে লৈছো। আৰু তাৰ পিছত ইয়াত কেইচামুচমান মই ব্যৱহাৰ কৰিম স্কিনত ব্যৱহাৰ কৰিব পৰা নাৰিকল তেল। আপোনালোকে পাৰিলে স্কিনত ব্যৱহাৰ কৰা নাৰিকল তেলেই স্কিনত ব্যৱহাৰ কৰিব, সেয়া বেছি ভাল হয় আমাৰ স্কিনৰ কাৰণে। মই এই নাৰিকল তেলটো ব্যৱহাৰ কৰো, বহুত বেছি ভাল হয় স্কিনৰ লগতে চুলিৰ কাৰণেও একেবাৰে বেষ্ট, কাৰণ ইয়াত কোনো ধৰণৰ কেমিকেল নাই, 100% কেমিকেল ফ্ৰী। তাৰ লগতে বহুত বেছি এফেক্টিভ হয়। যদি আপোনালোকে ল'ব বিচাৰে মই ডেছক্ৰিপশ্যনতে লিংক দি দিম, ভাল এটা অফাৰ পাই যাব যদি আপোনালোকে মোৰ লিংকত ক্লিক কৰি অৰ্ডাৰ কৰে। তাৰ পিছত যিখিনি মই হালধি, লং আৰু নাৰিকল তেল মিক্স কৰি ৰাখিছিলো, সেইখিনি এতিয়া এখন কেৰাহী পাতি লৈছো, গৰম কৰি লৈছো কেৰাহীখন। তাৰ পিছত ইয়াত দি লৈছো, আৰু এইখিনি এতিয়া ভালদৰে অলপ সময় ভাজিম, যাতে কেঁচা গোন্ধটো মানে হালধিৰ যায়গৈ, আৰু যিখিনি হালধি আৰু লঙৰ গুণাগুণ আছে সেইখিনি নাৰিকল তেলখিনিত যাতে আহি যায়। বৰ বেছিও ভাজিব নালাগে। ইয়াত দেখিছে নহয়, কালাৰটো ইমানখিনি চেঞ্জ হোৱালৈকে আপোনালোকে ভাজি ল'ব। তাৰ পিছত গেছটো অফ কৰি দিব। আৰু এইখিনি মই ঠাণ্ডা কৰি ললো। তাৰ পিছত নাৰিকল তেলখিনি এক্সট্ৰা কৰি উলিয়াই লৈছো, আৰু এটা বাতিত জেলখিনি বনাবৰ কাৰণে লৈ লৈছো এয়া এল'ভেৰা জেল কেইচামুচ মান। আপোনালোকে 10 দিনৰ জোখত বনাই ল'ব, 10 দিন ব্যৱহাৰ কৰিব পাৰিব এবাৰ বনাই। তাৰ পিছত লৈছো এয়া গ্লিচাৰিন এচামুচ। মই যিটো জোখত বনাইছো তাৰ জোখত লৈ লৈছো, 10 দিনৰ জোখত। আৰু এইফালে লৈছো দুটা ভিটামিন ই কেপচুল। এই স্কিন হোৱাইটনিং আৰু ব্ৰাইটনিং জেলটোৱে সঁচাকৈ আপোনালোকৰ স্কিনখন বহুত বেছি বগা উজ্জ্বল কৰিব। যিসকলৰ ডাৰ্ক স্পট আছে, পিগমেন্টেশ্যন আছে, আপোনালোকে ব্যৱহাৰ কৰি চাব। তাৰ পিছত আপোনালোকে ৰিজাল্ট দেখি নিজে আচৰিত হ'ব। আৰু যিসকলৰ ৰং কলা, আপোনালোকে এটা বা দুটা ছেড হলেও আপোনালোকৰ স্কিনখন লাইট হোৱা দেখা পাব। এল'ভেৰা জেল, ভিটামিন ই কেপচুল আৰু গ্লিচাৰিন দি ললো। তাৰ পিছত এতিয়া যিখিনি নাৰিকল তেল মই হালধি আৰু লঙত ভাজিছিলো, সেইখিনি এতিয়া ইয়াত তেলখিনি দি লৈছো, আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। ভালদৰে অলপ সময় মিক্স কৰাৰ পিছত এইখিনি একেবাৰে ক্ৰীমৰ দৰে হৈ যাব। আৰু ইমানেই বেছি এফেক্টিভ, আপোনালোকে যিসকলৰ কালাৰ বহুত বেছি কলা, আপোনালোকে মাত্ৰ 7 দিনৰ ভিতৰত আপোনালোকৰ দুটা বা এটা ছেড আপোনালোকে লাইট হোৱা দেখা পাব। বহুত বেছি একদম বগা হৈ যাব সেয়াও নহয়, কিন্তু আপোনালোকৰ স্কিনৰ কালাৰ বহুত বেছি চেঞ্জ হোৱা আপোনালোকে দেখা পাব। ইয়াত দেখিছে নহয়, এইখিনি এতিয়া ৰেডি হৈ গ'ল। আৰু এইখিনি মই এতিয়া ষ্ট'ৰ কৰি ৰাখিম 10 দিনৰ কাৰণে। আপোনালোকেও 10 দিনৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব। এবাৰ বনালেই হ'ল আৰু 10 দিনলৈকে। তাৰ পিছত এইফালে মই এটা চিচা বটল লৈ লৈছো। আপোনালোকে পাৰিলে চিচা বটলে ল'ব, বেছি ভাল হয়। যদি নাই প্লাষ্টিকতে ৰাখিব পাৰিব বাৰু। মই এইফালে চিচা বটল এটা লৈ লৈছো, তাত এইখিনি ভালদৰে ভৰাই লৈছো। আৰু এইখিনি এতিয়া 10 দিনৰ কাৰণে এনেদৰে ব্যৱহাৰ কৰি থাকিব পাৰিম। আৰু কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেয়া আপোনালোকক কম এতিয়া। প্ৰথমতেতো ফেচ ৱাছ কৰিয়ে লৈছিলো, তাৰ পিছত এয়া ফেচ পেক লগাইছিলো, দেখুৱাইছিলোৱে। ফেচ পেকটোতো সপ্তাহত এবাৰ বা দুবাৰহে। তাৰ পিছত এতিয়া টনাৰ লগাই লৈছো। আৰু এই টনাৰটো ইমানেই বেছি ভাল হয়, প্লামৰ হয়, লগোৱাৰ লগালগ দেখিছেনে কিমান বেছি স্কিনখন হাইড্ৰেট হৈ গৈছে, বগা উজ্জ্বল হৈছে। এই টনাৰটো যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰে, বহুত বেছি এফেক্টিভ হয়, বগা উজ্জ্বল কৰিব স্কিনখন। আপোনালোকৰ যদি অপেন প'ৰ্ছ প্ৰব্লেম আছে সেয়া দূৰ কৰিব, স্কিনখন বহুত বেছি হাইড্ৰেট কৰি ৰাখে, কাৰণ ইয়াত হাইলুৰনিক এচিডো আছে, আৰু ৰ'জ ৱাটাৰ হয়, প্লামৰ হয়, বহুত বেছি ভাল। মই লিংক ডেছক্ৰিপশ্যনত দি দিম, যদি ল'ব বিচাৰে ক্লিক কৰি অৰ্ডাৰ কৰিব পাৰিব। আৰু এতিয়া মই ক্ৰীমটো আপোনালোকক লগাই দেখুৱাম। জেল বুলিও ক'ব পাৰে, ক্ৰীম বুলিও ক'ব পাৰে, জেল বেছ হয়। মুখখন মোৰ ক্লিন হৈয়ে আছে, ফেচ ৱাছ কৰিলো, ফেচ পেক লগালো। তাৰ পিছত এতিয়া গোটেই মুখখনতে এয়া জেল লগাই ল'ম ভালদৰে। আৰু ৰাতি শোৱাৰ আগতহে ব্যৱহাৰ কৰিব, দিনত ব্যৱহাৰ নকৰিব। আৰু আপোনালোকে ফেচ পেকটো ব্যৱহাৰ কৰিলেও গধূলি সময়তহে ব্যৱহাৰ কৰিব। তাৰ পিছত এই জেলটো লগাই ল'ব। আৰু দেখিছে নহয়, ভালদৰে গোটেই মুখখনতে মই লগাই লৈছো, আৰু ভালদৰে লগাই মাছাজ কৰিব। বহুত কম সময়ত আপোনালোকে ভাল ৰিজাল্ট দেখা পাব। মাত্ৰ 7 দিনৰ ভিতৰতে ৰিজাল্ট দেখা পাবই আপোনালোকে। আৰু আপোনালোকে অকল মুখত বুলিয়ে নহয়, আপোনালোকৰ যদি ডিঙিটো বহুত বেছি কলা পৰিছে, পিগমেন্টেশ্যন হৈ গৈছে, তাতো লগাব পাৰিব। বহুতৰে হাতৰ গাঁঠি নাইবা আঁঠুৰ ওচৰতো কলা পৰে, সেইসমূহতো আপোনালোকে লগাই বহুত বেছি ভাল ৰিজাল্ট দেখা পাব। মুঠতে য'ত য'ত কলা পৰিছে, য'ত য'ত পিগমেন্টেশ্যন ডাৰ্ক স্পট আছে, তাত তাত আপোনালোকে লগাই ভাল ৰিজাল্ট দেখা পাব। আজি ভিডিঅ'টো ইমানতে ৰাখিছো। আশা কৰো চাই সকলোৱে ভাল পালে। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত। আজিলৈ আহিছো, দিয়ক, বাই।